ঘর দোয়ার বিছনা সকলোতে কেবল বিছা, খাব শুব নোৱাৰা হৈছে এখন গাঁৱৰ ৰাইজ। ভাত ৰন্ধাৰ আগত ভাবিব লগা হয় দহ বাৰলৈ, কিন্তু আহিছে ক'ৰ পৰা এই বিছা? এই দৃশ্য চাওক, চৌদিশে কেৱল বিছাৰ আতংক, খোজ দিবও নোৱাৰা হৈছে চোতালত ৰাইজে। এই বিছা আকৌ দেখিবলৈ অতি ভয়ংকৰ, দীঘল দীঘল শুং থকা বিছা দেখিলে আপোনাৰো গাৰ্লম শিয়ৰি উঠিব। ভাত বনাওঁতেও দহবাৰ ভাবিব লগা হয় গাঁওখনৰ ৰাইজে। তীব্ৰ বেগেৰে আহে এই বিছা আৰু আহি আক্ৰমণ কৰিবলৈ সকলোকে। এই দৃশ্যলৈ মন কৰক, আঁঠুৱাৰ তলত বহি ভাত খাইছে লোকজনে, বিছাৰ আতংকই জ্বলা কলা খুৱাইছে এতিয়া ৰাইজক। ঔষধ ছটিয়াইও তৎ পোৱা নাই গাঁওখনৰ ৰাইজে, চৌদিশে কেৱল এতিয়া বিছাৰ আতংক। কিন্তু কি কাৰণে এই বিছা ওলাইছে সেয়া এতিয়াও জানিব পৰা হোৱা নাই গাঁওখনৰ ৰাইজে। মানে আজি প্ৰায় এক সপ্তাহমান হ'ল এই আমি চেংগা বুলি কওঁ, কিন্তু অসমীয়াত যে বিছা বুলি কয়, এই বিছা এই ঘৰে বাহিৰে ৰাস্তা ঘাটত একদম বহুত হৈ আছে। ৰাতি যে আমি শুই থাকোঁ আঁঠুৱাও নামানে তলফালদি সোমাই যায়, ভাত খাব বহু তাতে আহে আৰু দমকলৰ ভিতৰত যায়, একদম খাৱা লোৱা আমাৰ বহুত অসুবিধা হৈছে। যদি চৰকাৰৰ কিবা ব্যৱস্থা থাকে যে এইবিলাক ঔষধ দি না কিবা কি কৰি শেষ কৰিবৰ কাৰণে, আমি থাকি ভাল ভাল হয়। মানে এইখিনি আমাৰ চৰকাৰৰ পৰা মানে আবেদন জনালোঁ যে যাতে আমাৰ এই বিচাৰ পৰা মুক্ত কৰি দিব লাগে। মানিকপুৰৰ পৰা আজিজুল হকৰ ৰিপৰ্ট, টাইমিং।